পুনৰ বৃদ্ধি হল ৰন্ধন গেছৰ দাম। প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰত দাম বৃদ্ধি হল 59.50 টকা। বাণিজ্যিক চিলিণ্ডাৰত বৃদ্ধি হল 91 টকা। প্ৰতিদিনে বৃদ্ধি হৈ আছে পেট্ৰ পণ্যৰ দাম। দুৰ্গোৎসৱৰ প্ৰাক মুহূৰ্তত সাধাৰণ ৰাইজক মাধমাৰ সোধাই পুনৰ বৃদ্ধি কৰিলে ৰন্ধন গেছৰ দাম। বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে শাসনত অহাৰে পৰা অভিলেখ হাৰত মূল্য বৃদ্ধি হৈছে ঘৰুৱা আৰু বাণিজ্যিক চিলিণ্ডাৰৰ দাম। দেওবাৰে মাছনিশাৰ পৰা কাৰ্যকৰী হোৱাকৈ প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ দাম বৃদ্ধি হল 59.50 টকা। আনহাতে প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰৰ দাম বাঢ়িল 91 টকাকৈ। এতিয়াৰে পৰা প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ মূল্য হলগৈ 947 টকা। ৰন্ধন গেছৰ এনে অভাৱনীয় মূল্য বৃদ্ধিত এতিয়া জ্বলা কলা খাইছে সাধাৰণ ৰাইজে। ৰন্ধন গেছ, অত্যাৱশ্যকীয় সামগ্ৰীৰ এনে আকাশলংঘী মূল্য বৃদ্ধিৰ বাবে জাঙো খাই উঠিছে সাধাৰণ লোক। প্ৰতি মাহে যদি 60 টকা 40 টকাকৈ বঢ়াই থাকে, তে আমি কেনেকৈ গেছটো ল'ম? সেইকাৰণে চৰকাৰখনে অলপ চাব লাগে। দুখীয়া মানুহখিনি হ'লে ইমান গেছৰ কাৰণে ইমান অসুবিধা হৈছে। এই চৰকাৰখনে একো পৰিৱৰ্তন কৰা নাই, পৰিৱৰ্তনৰ নামত বঢ়াইছে সেই বস্তুৰ দাম যিমান পাৰে বঢ়াইছে। সকলোৰে এটাই অভিযোগ, মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ প্ৰতিশ্ৰুতি দিয়া চৰকাৰখনৰ এনে অদ্ভুত কাণ্ডক ধিক্কাৰ দিছে সকলোৱে। আনহাতে মূল্য বৃদ্ধিৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি সোমবাৰে বৃদ্ধি পালে পেট্ৰল ডিজেলৰ মূল্য। গুৱাহাটীত সোমবাৰে প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছেগৈ 86.22 টকা আৰু প্ৰতি লিটাৰ ডিজেলৰ দাম হলগৈ 78.53 টকা। এতিয়া সৰ্বসাধাৰণ ৰাইজৰ এটাই প্ৰশ্ন, কেতিয়া নিয়ন্ত্ৰণ হ'ব মূল্য বৃদ্ধিৰ, নে এনেদৰেই প্ৰতিদিনে দাম বৃদ্ধি হৈ যাব এইসমূহ সামগ্ৰীৰ? সেই উত্তৰ হয়তো চৰকাৰৰ হাততহে আছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। Thank you.